জয়গুৰু শংকৰ। ভক্তি নিজনৰ সমূহ বাপ বান্ধৱ আৰু আই মাতৃলৈ ভক্তি ভৰা সেৱা নিবেদন কৰি আৰম্ভ কৰিবলৈ লৈছোঁ গীতা পাঠ। শ্ৰদ্ধাৰ শ্ৰী অতুল বৰুৱা বাপৰ লিখনিৰে আজিৰ পাঠ আগবঢ়াইছে শ্ৰীমতী দীপাঞ্জলি বৰগোহাঁই বৰুৱাই। এবং বুদ্ধে পৰং বুদ্ধা সংস্থিতাবনাত্মনাত্মনা চহি শত্ৰু মহাবাহু কামৰূপং দুৰাচদং। মানুহৰ স্বধৰ্ম পালনৰ দ্বাৰাই কল্যাণ হয়। পৰধৰ্ম পালন আৰু নিষিদ্ধ কৰ্মৰ আচৰণ কৰিলে সৰ্বপ্ৰকাৰৰ ক্ষতি হয়। সেয়ে অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক প্ৰশ্ন কৰিলে যে এই বিষয়টো ভালদৰে বুজি পালেও মানুহে কাৰ দ্বাৰা প্ৰেৰিত বা পৰিচালিত হৈ তেওঁৰ ইচ্ছা বিচাৰ ও ধৰ্ম বিৰুদ্ধ পাপ আচৰণত প্ৰবৃত্ত হয়। অৰ্জুনৰ প্ৰশ্নৰ উত্তৰ দি ভগৱানে ক'লে যে কাম আৰু ক্ৰোধে মানুহক যেন বলেৰে টানি আনি পাপ কাম কৰায়, কামৰ পৰাহে ক্ৰোধ জন্ম। এই কামৰ কেতিয়াও তৃপ্তি নহয়, অৰ্থাৎ কাম্য বস্তু লাভ কৰিলেই ই বাঢ়িহে যায় আৰু ই আচল পাপ মূৰ্তি। কাম ক্ৰিয়াশীল ৰজোগুণৰ পৰা উদ্ভৱ হয় আৰু ই মানুহৰ শত্ৰু। জ্ঞানীসকলে আত্মোন্নতিৰ প্ৰধান অন্তৰায়সমূহৰ নাম দিছে খৰৰ ৰিপু, যথা কাম, ক্ৰোধ, লোভ, মোহ, মদ আৰু মাৎসৰ্য। ৰূপ, ৰস, শব্দ, গোন্ধ, স্পৰ্শ আদি ইন্দ্ৰিয় বিষয়ৰ প্ৰতি ইন্দ্ৰিয়সমূহৰ যি স্বাভাৱিক আকৰ্ষণ তাৰ নামেই কাম। ৰিপুসমূহৰ ভিতৰত ই অতি বিপজ্জনক। বস্তুত্ব কামৰ অৰ্থ কামনা, যিকোনো প্ৰকাৰৰ ভোগ বাসনা। বাসনা প্ৰতিহত হ'লেই ক্ৰোধৰ উদ্ৰেক হয়। কোনোবাই আমাৰ ইচ্ছাৰ বিৰুদ্ধে কাম কৰিলেই আমাৰ ক্ৰোধ জন্মে। আকৌ এই বাসনা মিষ্টৰসাদি বা ধনাদিৰ প্ৰতি অতিমাত্ৰাই আকৃষ্ট হ'লেই তাক লোভ বোলা হয়। এই বিষয় বাসনাই আমাক অনিত্য বস্তুত আসক্ত কৰি ৰাখে, আত্মজ্ঞান আসন্ন কৰি ৰাখে। ইয়াৰ ব্যতীত যে যি নিত্য বস্তু তাক দেখিবলৈ নিদিয়ে, ইয়াৰ নামেই মোহ, অজ্ঞান বা মায়া। এই অজ্ঞানতাই যেতিয়া আমি ধনী, আমি জ্ঞানী এই ৰূপ অহমিকাৰ আকাৰ ধাৰণ কৰে, তেতিয়া তাক বোলা হয় মদ। এই অহমিকাকো যেতিয়া পৰৰ উন্নতি দৰ্শনত বাধাপ্ৰাপ্ত বা সংকুচিত হয়, অৰ্থাৎ অমুক মুতকৈ ধনী, অমুক মুতকৈ জ্ঞানী এই অপ্ৰীতিকৰ সত্যটিয়ে যেতিয়া আমাৰ ধন গৰ্ব বা জ্ঞান গৰ্বক খৰ্ব কৰি দিয়ে, তেতিয়া যি চিত্ৰসুখ উপস্থিত হয় তাৰেই নাম মাতৃৰ্য বা পৰশ্ৰী কাতৰতা। গতিকে দেখা যায় যে ৰিপুবিলাকৰ সকলোৰে মূল হৈছে কাম, কামনা বা বাসনা। এইসমূহ এটা বস্তুৰেই বিভিন্ন বিকাশ, এক ভাৱৰেই বিভিন্ন বিভাগ। সেয়ে অৰ্জুনৰ প্ৰশ্নোত্তৰত ভগৱানে কৈছে যে কামনাই সকলো অনৰ্থৰ মূল, ইয়েই মানুহৰ একমাত্ৰ শত্ৰু। এই কামনা ত্যাগ কৰিব পাৰিলেই সকলো অনৰ্থ গুচি পৰমাৰ্থ লাভ হয়। অৰ্জুনে পুনৰ সুধিলে, এই মহাপাপী কামেনো আৰু কি কৰে? উত্তৰত ভগৱানে ক'লে যে যেনেকৈ ধোঁৱাই জুই মলিয়ে দাপোনক আৰু গৰ্ভজালে গৰ্ভক ঢাকি পেলায়, তেনেকৈয়ে এই কামে অৰ্থাৎ কামনাই পাপ নকৰাৰ ইচ্ছাক প্ৰভাৱিত কৰি মানুহক বলেৰে পাপত নিয়োজিত কৰে। অৰ্থাৎ বিষয় বাসনাত নিমজ্জিত হৈ থাকিলে আত্মজ্ঞানৰ উদয় নহয়। যেনেকৈ ধোঁৱা অপসাৰিত হ'লে অগ্নি প্ৰকাশিত হয়, ধূলিমল অপসাৰিত হ'লে দাপোনৰ স্বচ্ছতা প্ৰতিভাত হয়, প্ৰসৱৰ দ্বাৰা জৰায়ু প্ৰসাৰিত হ'লে ভ্ৰূণৰ প্ৰকাশ হয়, সেই ৰূপ বিষয় বাসনা বিদূৰিত হ'লেহে তত্ত্বজ্ঞানৰ উদয় হয়, অৰ্থাৎ সংসাৰৰ ক্ষয় হয়। ভগৱানে পুনৰ ক'লে যে সেই কুন্তীয় জুইৰ নিচিনা এই কামো কেতিয়াও পৰিতৃপ্ত নহয়। জুইত খৰি জাপি দিলে সি বেছিকৈহে জ্বলে। সেইদৰে কাম্য বস্তু পালে কামনা বাঢ়িহে যায়, কাম্য বিষয় নেপালে কামনাৰ পৰা ক্ৰোধ উদ্ভৱ হয়। অতএব এই কামেই আমাৰ চিৰশত্ৰু।
এই দুষ্পৰণীয় চিৰশত্ৰুৱে জ্ঞানীৰো জ্ঞান আসন্ন কৰি ৰাখে। অৰ্জুনে প্ৰশ্ন কৰিলে যে হে ভগৱান, এই কামেনো ক'ত আশ্ৰয় লৈ থাকে? উত্তৰত ভগৱানে ক'লে যে হে কন্দ্ৰীয়, এই কাম ইন্দ্ৰিয় মন আৰু বুদ্ধি এই তিনিও স্থানত আশ্ৰয় লৈ থাকে আৰু এইবোৰৰ জৰিয়তে দেহাভিমানী মানুহৰ জ্ঞানক আবৃত কৰি তাক মোহাচ্ছন্ন কৰি পেলায়। ইন্দ্ৰিয় মন ও বুদ্ধি এই তিনিটি কামৰ আশ্ৰয় বা অৱলম্বন। কামে মনক আশ্ৰয় কৰি বহুবিধ সুখৰ কল্পনা কৰে, বুদ্ধিক আশ্ৰয় কৰি নিশ্চয় কৰে, চকু কাণ আদি জ্ঞানেন্দ্ৰিয়সমূহক আশ্ৰয় কৰি ৰূপ ৰসাদিৰ বিষয়ভোগ কৰে, হস্তাপদাদি কৰ্মেন্দ্ৰিয়সমূহক আশ্ৰয় কৰি বিৰুদ্ধ কৰ্ম কৰে। এইদৰে কামে ইন্দ্ৰিয় মন ও বুদ্ধিৰ সহায়ত মানুহক বিষয়ত লিপ্ত কৰি তেওঁলোকক মোহাচ্ছন্ন কৰি ৰাখে, ফলত তেওঁলোকৰ আত্মজ্ঞানৰ উদয় হ'ব নোৱাৰে। গতিকে কামৰ আশ্ৰয়ৰূপ ইন্দ্ৰিয়াদিক প্ৰথমতে বশীভূত কৰা কৰ্তব্য। অৰ্জুনে পুনৰ ভগৱানক সুধিলে যে এই দুৰ্জয় কামকনো কেনেকৈ বিনাশ কৰিব পাৰি? ভগৱানে ক'লে যে হে ভৰতশ্ৰেষ্ঠ বংশী অৰ্জুন, ইন্দ্ৰিয়ক বশীভূত কৰিব পাৰিলেহে কামক বিনাশ কৰিব পাৰি। তুমি সৰ্বপ্ৰথম ইন্দ্ৰিয়বোৰক বশীভূত কৰি জ্ঞান বিজ্ঞানক আবৃত কৰি ৰখা এই মহাপাপী কামক অৱশ্যেই বিনাশ কৰি পেলোৱা। কাম প্ৰবল শত্ৰু, ইন্দ্ৰিয়াদি ইয়াৰ অৱলম্বন বা আশ্ৰয়স্বৰূপ। তুমি প্ৰথমে কামৰ অৱলম্বনস্বৰূপ ইন্দ্ৰিয়সমূহক জয় কৰা, তেতিয়াহে এই কামক জয় কৰিব পাৰিবা। জ্ঞান মানে হ'ল শাস্ত্ৰ গুৰুৰ উপদেশত আত্মাদিৰ সম্বন্ধে উপজা বোধ। শাস্ত্ৰ গুৰু উপদেশত বিভিন্ন মাৰ্গ সাধনাৰ দ্বাৰা আত্মাৰ যি অনুভৱ হয় তাকেই বিজ্ঞান বোলা হয়। আত্মাৰ বিষয়ে চিন্তা কৰাই ঈশ্বৰ চিন্তা। আত্মাৰ বিষয়ে চিন্তা কৰিলেই কামনা ধ্বংস হ'ব। আমি কামক ধ্বংস কৰোঁ বুলি কৰিব নোৱাৰোঁ, ইন্দ্ৰিয় সংযমো কৰিম বুলি কৰিব নোৱাৰোঁ। সৰ্বদা ঈশ্বৰ চিন্তাৰ পৰাহে ইন্দ্ৰিয় সংযম হ'ব পাৰে আৰু ইয়াৰ দ্বাৰা লগে লগে কামনাৰ হ্ৰাস হ'ব পাৰে। সেয়ে ভগৱান শ্ৰীকৃষ্ণই ক'লে যে ইন্দ্ৰিয়ৰ বিষয়বোৰতকৈ ইন্দ্ৰিয় শ্ৰেষ্ঠ, ইন্দ্ৰিয়বোৰতকৈ মন শ্ৰেষ্ঠ, মনতকৈ বুদ্ধি শ্ৰেষ্ঠ আৰু বুদ্ধিতকৈ যি শ্ৰেষ্ঠ তেওঁই আত্মা। কোৱা হ'ল যে ইন্দ্ৰিয়সমূহ শ্ৰেষ্ঠ, ইন্দ্ৰিয়সমূহতকৈ মন শ্ৰেষ্ঠ ইত্যাদি। ইন্দ্ৰিয়বোৰ কিহতকৈ শ্ৰেষ্ঠ? স্থূলভূততকৈ। কিয় শ্ৰেষ্ঠ? কাৰণ এইবোৰ সূক্ষ্ম প্ৰকাশক ও দেহাদিৰ পৰিচালক। মনক অন্তৰিন্দ্ৰিয় বোলা হয়, ই বহি ইন্দ্ৰিয়তকৈ শ্ৰেষ্ঠ। বুদ্ধিয়ে মনক চলায়, সেইবাবে বুদ্ধি মনতকৈ শ্ৰেষ্ঠ। বুদ্ধিতকৈ যি শ্ৰেষ্ঠ, যি সাক্ষীৰূপে সকলোৰে অন্তৰত আছে তেওঁই আত্মা। হে মহাবাহু, এইদৰে আত্মাক বুদ্ধিতকৈ শ্ৰেষ্ঠ বুলি বুজি আত্মাৰ দ্বাৰা নিজক শান্ত কৰি অৰ্থাৎ প্ৰকৃতিক আত্মাৰ বশলৈ আনি কামনা নামৰ দুৰ্জয় শত্ৰুক জয় কৰা, অৰ্থাৎ কাম জয়াৰ্থে প্ৰথমতে ইন্দ্ৰিয়বোৰ সংযত কৰিব লাগিব। কিন্তু ইন্দ্ৰিয়বোৰ বিষয় উপভোগে বিৰত থাকিলেও বিষয়াবিলাক বিদূৰিত নহয়। কিন্তু ইন্দ্ৰিয়াদিতকৈ যি শ্ৰেষ্ঠ ও স্বতন্ত্ৰ আত্মা তাতেই চিৰসমাহিত হ'লেই বিষয় বাসনা বিদূৰিত হ'ব পাৰে। গতিকে চিত্তক আত্মসংস্থ কৰা, তেতিয়াই কামজয় হ'ব। এবং বুদ্ধে পৰং বুদ্ধা আত্মনা আত্মানম সংস্থভ্য কামৰূপং দুৰাচদং শত্ৰুং জহি। অপৰাধ মাৰ্জনাৰে কৃষ্ণ কৰ্মযোগৰ সামৰণি। আগলৈ জ্ঞানযোগ।